এটা ভাল লগা খবৰ শিৱসাগৰ চহৰৰ সমীপৰ আমগুৰি গাঁৱৰ ডুবৰি আনিলুবৰি আলিৰ নিবাসী শ্বাহিন আফতাৰা শ্বাহিন আফতাৰা বেগমে ভাল খবৰ কঢ়িয়াই আনিছে শ্বিলঙত অনুষ্ঠিত খেলো ইণ্ডিয়া প্ৰতিযোগিতাত ৰূপৰ পদক আৰু ডেৰগাঁৱত অনুষ্ঠিত খেলো ইণ্ডিয়া প্ৰতিযোগিতাত তেওঁ সোণৰ পদক লাভ কৰি গৌৰৱ কঢ়িয়াই আনিছে এয়া শ্বাহিন খেলো ইণ্ডিয়া গৌৰৱ কঢ়িয়াই মই পোনপ্ৰথমে তোমালৈ অভিনন্দন জনাইছো কেনেকুৱা লাগিছে মোৰ বহুত ভাল লাগিছে আৰু আপোনালোকক চবকে ধন্যবাদ জনাইছো যাতে মই আগলে আপোনালোকৰ আশীৰ্বাদত মই যাতে আগলৈ আগবঢ়াই যাব পাৰো আৰু মোৰ মা দেউতা আৰু

আৰু দেৰগাঁৱত ডেৰগাঁও গোলাঘাটত কিক বক্সিং আছিলে তাত গ'ল্ড মেডেল পাব সক্ষম হৈছোঁ মই বৰ্তমান কমফু খেলো কাৰ ওচৰত মই এতিয়া আবিদুল ছাৰ বুলি কয় তেওঁৰ ওচৰত শিকি আছো তেওঁৰ ঘৰ জেঙনিকটীয়া তাত মই শিকিমনি এতিয়া ডিমুত আমাৰ ছাৰ আছে ডিমু গোহাঁইবাৰী আৰু ইয়াত তিনিটা ভাগ হৈছে

দৰিদ্ৰতা দৰিদ্ৰতা কেতিয়াও প্ৰতিভাৰ বিকশিতৰ ক্ষেত্ৰত হেঙাৰ হ'ব নোৱাৰে যিহেতু এই কণমানি ছোৱালীজনী তাই খুব কম বয়সৰ পৰাই এই খেলত তাই বিভিন্ন ধৰণৰ আগবাঢ়িবলৈ সক্ষম হৈছে আৰু ইয়াৰ এই ক্ষেত্ৰত সহানুভূতি বুলি ক'লে পৰিয়ালৰ গোটেই মানুহখিনিয়ে প্ৰেৰণাদায়ক বুলি ক'ব লাগিব বিশেষকৈ এজন মানুহৰ কথা ক'ব লাগিব তেওঁৰ মমায়েক

আৰু তেনেকৈ লৈ মেলি যাওঁ আৰু অনা নিয়া কৰোঁ হয় হয় এয়া মই পুনৰ দেখুৱাইছোঁ শ্বাহিন আফতাৰা বেগম তেওঁ শ্বিলঙত অনুষ্ঠিত খেলো ইণ্ডিয়া প্ৰতিযোগিতাত খেলো ইণ্ডিয়াত তেওঁৰ উচু প্ৰতিযোগিতাত ৰূপৰ পদক লাভ কৰিছিলে আৰু দেৰগাঁৱত অনুষ্ঠিত খেলো ইণ্ডিয়া প্ৰতিযোগিতাত তেওঁ কিক বক্সিঙত তেওঁ সোণৰ পদক লাভ কৰিছিলে গতিকে সঁচাকৈ এটা ভাল লগা খবৰ যে শ্বাহিন আফতাৰা বেগমে কিক বক্সিং সমান্তৰালকৈ উচু আৰু কম্ফু এই তিনিও তিনিওবিধ খেলৰ সৈতে তেওঁ পাৰদৰ্শিতা প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে আৰু তিনিওবিধ খেলতে সুন্দৰকৈ আগুৱাই গৈছে শেহতীয়াকৈ ৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠিত খেলত তেওঁৰ এনেধৰণে পদক লাভ কৰি শিৱসাগৰলৈ গৌৰৱ কঢ়িয়াই অনাত স্থানীয় বাসিন্দা তথা শিৱসাগৰবাসীও স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে